হেই গাইজ ৱেলকাম বেক টু আৱাৰ চেনেল মিহিৰিমা। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনাৰ খবৰ ভাল, আমাৰ খবৰো ভাল। তো লৈ আহিছোঁ আপোনালোকৰ মাজত আজি আৰু এটা নতুন ব্লগ। ইয়াৰে আগতে যদি আপোনালোকে এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত ফ'ল' নাই কৰা, ইয়াতে ইনষ্টাগ্ৰামৰ লিংকটো দিয়া আছে, ইনষ্টাগ্ৰামত ফ'ল' কৰিব আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো ব'লক আজিৰ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। তো গাইজ, আজি ভাবিলোঁ ৰঙালাও আলু বনাম। বিশ্বাস কৰিবনে, এইটো ৰঙালাও মই অসমৰ পৰা আনিছিলোঁ। এই 14 তারিখে মানে একমাহ হব, এতিয়ালৈকে অকমানো বেয়া নাই হওয়া, আর এতিয়াও অলমোস্ট একপোয়ামান আছেই, বেয়া হওয়াই নাই। এই এপ্রেস বস্তু এনেকাই বহুত দিন যায়। তো এতিয়া ৰঙালাও আলু ভাজি খাব মন গৈছে, ৰঙালাও আলু ভাজি বনাম বুলি ভাবিলো। গাইজ, দুপৰীয়া লাঞ্চ ৰেডি হৈ গ'ল, দেখাব বিচাৰিছোঁ। কালি ফুল আনিছিলোঁ মই এইকেইটা, 1 পিছত 10 টকাকৈ আছিলে, ইমান ধুনীয়া ফুলকেইটা। তো ডাইনিঙত এনেকৈ থৈ দিছোঁ, খোৱা টাইমত এনেকুৱা দেখিলে বহুত ভাল লাগে ন। আৰু এইফালে পৰা চিম্পল খানা, একদম ৰঙালাও ভাজি আলুৰে আৰু ভাত, এইফালে ৰুটি আৰু এইফালে আচাৰ, একদম চিম্পল খানা। আজি বহুত দিন বাহিৰৰ খালোঁ ন, সেইকাৰণে এতিয়া চিম্পল খানা। আৰু বাচন ধুব এলাহ, সেইকাৰণে পাততে ভাত খাম দুইজনে। আৰু মিহিৰৰ মানে ভোক লাগিছে আকৌ, বেঙাৰ নিচিনা পটাপট মানে ল'বহে ধৰিছে। ফ্লাৱাৰ কেইটা বিউটিফুল লাগ ৰে, বিউটিফুল। গাইজ, এটা মানে হেম্পাৰ আহিছে আমাৰ, যিটো নেকি হোলি স্পেচিয়েল লিখোৱা এটা। তো হোলি স্পেচিয়েল হেম্পাৰ হয়। তো মিহিৰক খুলিব দিছোঁ, চাওক কি কি পঠাইছে সিহঁতে। তো গাইজ, বক্সটোতো অলৰেডি পিংক কালাৰ লাগিয়ে আছে, নাজানো ভিতৰৰ পিনে বা কি কতে ওলাই গৈছে যেনে লাগিছে। হে ভগৱান, এই ফটো ভেজনা পাৰেগা উন লোককো। তো গাইজ, দেখা পাইছে পঠাইছে বহুত বস্তু, কিন্তু কিবা কালাৰ এনেকৈ ওলাই গৈ ওই চিজ এছেই ভৰ দিয়া কাৰ্টন মে, মতলব। তো পেকেজিং ইহঁতে ভালকৈ পঠোৱা নাছিলে, কলাবৰেশ্যনেই হয় বাৰু, ইহঁতৰ কালাৰছ বহুত ভাল হয়, বাট কি কৰিম, পঠাইছেও এগাল। সিহঁতক এতিয়া আমি ফটো মাৰি পঠাব লাগিব। ও কাগজ বালা থেলি কৈ টুট গিয়া লাগে মেৰে কো। তো এনেকুৱা অৱস্থা এতিয়া, এইটো মিহিৰাৰে মই এতিয়া হোলি খেলিম, চলো হোলি খেলতে। মত নিকালো সারা ঘৰ গন্দা হৈ যায়গা, মই এসেই ফেব তো ভেজ দিতি উন লোগো কো। তো গাইজ, আমি সন্ধিয়া মানে চাই নাস্তাৰ অলপ জোগাৰ আনিব গৈছিলোঁ। তো তাতে এখন মানে ভেজিটেবলছৰ দোকান দেখি একদম কিনো কিনো লাগি গ'ল। ধনিয়া, পিঁয়াজৰ পাত, পালেং শাক, বিট আৰু মেথি শাক এগাল লৈ আহিলোঁ 100 টকাতে। একমাহখান পাই মানে ফূৰ্তিতে মানে জঁপিয়াই জঁপিয়াই লৈ আহিলোঁ। তো ফ্ৰেছ ফ্ৰেছ এনেকুৱা দেখিলে খাবলৈ মোৰ বহুত মন যায়, কাৰণ মই ভেজিটেবলছ খাই বহুতে ভাল পাওঁ। গাইজ, তেতিয়া যে মই একদম সেউজীয়া চব্জি দেখাইছিলোঁ, তো সেউজীয়া খিচাৰিয়ে বনাই দিলোঁ আজি। সেউজীয়া খিচাৰি মানে পালেং শাকেৰে চব্জিৰ লগত মিক্স কৰি পিনে বনাই দিলোঁ। আজি একদম চিম্পলে খাইছোঁ মানে। আৰু এইফালে বিটৰ চেলাড, কাৰণ বিট খোৱাটো ভাল। তো আজি বহুত ভাল ফ্ৰেছ বিটছ পাইছিলোঁ, সেইকাৰণে মানে একদম অকল বিটৰে চালাড বনাইছোঁ। নেমু চেপুত দিছোঁ ইয়াতে অকল, কাৰণ বিট বেছিকৈ খালে মিঠা মিঠা লাগে। তো অকল এই দুবিধেই খানা আমাৰ আজি। আৰু আমাৰ ডিছ আহি পালেই দৌৰি দৌৰি। আৰু এইফালে আমাৰ ফুলকেইটা, মোৰ যে ফুলকেইটাই চাই থাকিব মন গৈছে, ইমান ধুনীয়া দেখাইছে এইকেইটা ফুলকেইটা আমাৰ। তো এতিয়া ডিনাৰ কৰিম, আজি একদম লাঞ্চৰ পিছত পুৰা ডাইৰেক্ট ডিনাৰ আহি পাইছোঁ। মাজতে টোপনি গ'লোঁ, বাহিৰত ওলাই গ'লোঁ, সেইকাৰণে ৰৈ গ'ল ব্লগ বনাব।